কিছুমান সমাজক প্ৰতাৰণা কৰিছে বুলি অভিযোগ উখাপন কৰি এনেদৰে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে আৰু এ আই ডি এফ বিজেপিৰ বি টিম বুলিও একাংশ লোকে মন্তব্য কৰে আৰু উত্তাল কৰি তোলে পৰিৱেশ লাহৰি ঘাটৰ আমিন ইছলামৰ হৈ প্ৰচাৰ চলাবলৈ যোৱাৰ সময়তে এনেধৰণৰ পৰিৱেশৰ সৃষ্টি কৰে একাংশ কংগ্ৰেছ কৰ্মীয়ে আৰু এ আই ডি এফক বিজেপিৰ বি টি মাখাৰে এনেদৰে উত্তাল কৰি তোলে পৰিৱেশ এ আই ডি এফে এ আই ডি এফ গেক ধনেৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে সকল কংগ্ৰেছ কৰ্মী আৰু বিধায়ক আশ্ৰফুল আলীক এনেদৰে একাংশ কংগ্ৰেছ কৰ্মীয়ে খেদি পঠিয়াই লাহৰি ঘাটৰ পৰা শুনি চোৱা ত' আমাৰ ৰাইজে তেওঁলোকক পৌ খেজা দি দিছে এইটো লৈ কিছুমান মানে মানুহে এইবিলাক আলোচনা কৰি আছে আচল কথা হ'ল আমি পৌ খেজা দি দিছো ডাঙৰীয়াৰ এই দুদিনমান হৈছে বাইক এটা দিছিলে তাত কৈছে মাতাপ মাতাপাপৰ যিটো হেৰি আছিলে এ আৰ ডি এফ দলে এই কথাখিনি সিহঁতে পোৱা নাই কৈ আছে সিহঁতে গ'লে বস্তুখিনি আলোচনা কৰিছে গতিকে এইবিলাক বন্ধ আমি এ ডি এফ দলৰ আমাৰ ইয়াত নচলিব এ আৰ ডি এফ অলৰেডি ডি জি পিৰ বি টিম হৈ পেলাই কাম কৰি আছে আজি আমি সেইকাৰণে আমি আজি গ্ৰবীন দিছোঁ দাবী দিছোঁ কাকাক আপোনালোকে খাতিছিল আহিছিলে চেঙা সমষ্টিত বিধায়ক আহিছিলে আৰু আহিছিলে আৰু বাকীখিনি আমি নাম নাজানো কেইজনমান আহিছিলে